আজি আমি আছিলি নগাঁৱৰ লগাইমাৰীত আৰু আমাৰ কাৰণে চাওকচোন ভাই ইমান ধুনীয়াকৈ মানে বনাইছে জুতি লগাই ব্ৰইলাৰ মাংস বনাইছে, এফালে মাছ বনাইছে, এফালে মৰিগণ্ডা, এফালে দালি, এফালেও দালি, এফালে ছাগলী মাংস, পাপৰ আৰু লালমোহন ইমান ধুনীয়াকৈ বনাইছে মানে ভাষাই নাই ক'বলৈ। এয়াই হৈছে আমাৰ কৃষ্ণা মাই আৰু আমাৰ চিনাকি হোৱা দুবছৰ হ'ল, দুবছৰ হ'ব হ'ল আৰু 18 মাহমান হৈ গ'ল। আহিম আহিম আহিব পৰা নাছিলোঁ আৰু এখেতলোকো যাব পৰা নাই, আহিলো যিহেতু নগাঁৱলৈ সেইকাৰণে আৰু কৃষ্ণা মাই প্ৰথম দিনাখন ৰাতিয়ে হ'ব লাগে আমাৰ ওচৰত যাব বিচাৰি বিচাৰি আহিছোঁ আৰু এতিয়া এসাঁজ যি বনাইছো আৰু খুৱাওঁ, কি পায় তাই নাজানো, তাইতো বইলে ভাল পায় কিন্তু মই বনাইছো, মই যিহেতু বনাই ভাল পাওঁ তাইৰ কাৰণে যি যি পাৰো বনাইছো আৰু আপোনালোকে চাব আৰু আমাক। ধন্যবাদ, বহুত ধন্যবাদ। আৰু এটা কথা আমাৰ চিনাকি হয়তো কোনোবাই ক'ব পাৰে, যেতিয়া মই ইউটিউব খোলো তেতিয়া কৃষ্ণা বাও খোলে, তাৰপিছত আমি দুয়োজনী মানে খুব আগতে আমি হেৰি লাইভ কৰোঁ আৰু আমি পূৰা কথা পাতোঁ কথা পাতোঁ, তাৰপিছত তেতিয়া আমাৰ চা চিনাকি হোৱা, তাৰপাছত এতিয়া কিন্তু মই আহি পালোহি দেই। আৰু আপোনালোকে আৰু নতুনকে এতিয়া বলে নাই ফেচবুকত পেজ এটা খুলিছে মনু ব্লগ বুলি, আপোনালোকে চাব মৰম দিব, লগতে নতুনকে যিসকলে চাইছে ফলো কৰিব, একদম সঁচা মনৰ এগৰাকী মানুহ দেই মোৰ দৰে। আৰু ইউটিউবত আছে কৃষ্ণা পাকঘৰ বুলি, আপোনালোকে আৰু এতিয়া আমি মানে ডাইনিঙত নাখাওঁ দেই, এতিয়া এখেতে ডাইনিঙত নাখায় পাকাতে খাব, গতিকে পাকালিকে লৈ যাওঁ। আৰু কৃষ্ণামাই নতুনকে ঘৰখন বনাইছে, বহুত ধুনীয়াকৈ বনাইছে, বহুত ধুনীয়া লাগিছে দেই, মই একদম মানে সুখী হৈ গৈছো, সঁচাকে ভাল লাগিছে। প্ৰত্যেক মানুহে এইদৰে ধুনীয়া এখন ঘৰ বনাওক, প্ৰত্যেককে সুখেৰে থাকক এই পৃথিৱীত। আৰু এতিয়া আমি আহি গ'লো একেবাৰে তললৈ, আৰু যিহেতু আমি ডাইনিঙত ভাত খাই বেয়া পাওঁ সেইকাৰণে আমি গোটেইখিনি তলত বহি একেলগত খাম, কাৰণ ডাইনিং ঘৰত আমাৰ ইমানডাল মানুহলে নুজুৰে কাৰণে পাকাতে।